তো হেই ভিউয়ার্স আজিৰ পৰা হৈছে লক্ষী পূজা আৰু লক্ষী পূজাত মই উপস্থিত আছো ইয়া চিৰাং জিলাৰ বিজনি যিখন লোৱাৰ অসমৰ সবতকৈ ডাঙৰ লক্ষী মেলা আৰু আজিৰ লক্ষী মেলাৰ ওপেনিং কৰিব ইয়াত উপস্থিত থাকিব ৰাজকৰ সংঘত ৰগৰপ নাজাৰি তো টেকেট থাকিব টেকেটে আজি ওপেনিং কৰিব আৰু গোটেই বছৰ দেখুৱাই আছো আৰু এইবাৰ বিশেষকৈ বহুত বেলেগ প্ৰত্যেক বছৰতকৈ এইবাৰ আৰু স্পেচিয়েল হৈ আছে কাৰণ এইবাৰ মন্দিৰটো যিটো বনাইছে তো এই বছৰে প্ৰথমবাৰ সেয়া অপেনিং হ'ব পূজাত এই বছৰে আপোনালোকে এনেদৰে দেখা পাব তো গোটেই বস্তু দেখুৱাই আছোঁ আপোনালোকক অপেনিং কৰাৰ লগতে আৰু মেলাখনত এই বছৰ কি কি দেখা পাব কিমান ডাঙৰ হয় আৰু কিমান বেলেগ বেলেগ আগতকৈ দেখা পাব দেখুৱাই আছোঁ আৰু এইখিনি হৈছে কমিটি ভলণ্টিয়াৰ সব ৰেডি দেখুৱাই আছোঁ মই আছোঁ এতিয়া চিৰাং জিলাৰ বিজনীত লাগিছে আজিৰপৰা লক্ষী মেলা আজি সাতাইছ তাৰিখলৈ বাৰ দিনা কাৰ্যসূচীত এতিয়া আছোঁ মই লক্ষী মেলা আৰু আজি ষ্টাৰ্ট হ'ব কিন্তু আজি মানুহে নাচায় তো আজি আমি অকণমান এই বছৰ বিশেষকৈ আপোনালোকে এইবাৰ দেখা পাব মন্দিৰটো দেখিছে আমাৰ মন্দিৰটো কিমান ধুনীয়াকৈ বনাইছে তো আপোনালোকে এইবাৰ আৰু ছোৱালীখিনিৰ যিখিনি ভলেণ্টিয়াৰ আছে তো এই ভলেণ্টিয়াৰ সাজটো হৈছে এনেকুৱা আমাৰ ৰাজলক্ষী দেশৰ যিটো পাকানী বুলি কয় তো পাকানীত আপোনালোকে এইটো দেখা পাব ইয়াত ধুনীয়াকৈ চাব পাৰিব আৰু বাকী ল'ৰাসকল হয় বগা চাৰ্ট আৰু সেয়া ক'লা লংপেণ্টৰ কৰিব দিছে আৰু দেখিছে চাৰিওফালে সেয়া মন্দিৰটো তো এইবছৰ মন্দিৰটো আপোনালোকে বিশেষ একদম বহুত ভাল পাব কাৰণ এইবছৰ প্ৰথম আৰু ইমান ধুনীয়াকৈ সজাইছে কাৰণ আপোনালোকে আহিলে গম পাব তো আজি প্ৰথম আমি আহিছোঁ আজি আপোনালোকক দেখুৱাবৰ কাৰণে আৰু যিহেতু এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই আৰু পিছফালে যিবিলাক দোকান আছে তো দোকানখন এতিয়ালৈকে পূৰা বনাই আছে সম্পূৰ্ণ হোৱা নাই কাৰণ আজি প্ৰথম তো এতিয়ালৈকে পূজা ষ্টাৰ্টো কৰা নাই আজি হৈছে ষোল্ল তাৰিখৰ পৰা বাৰ তাৰিখৰ পৰা সাতাইছ তাৰিখলৈকে আপোনালোকে এইখন মেলা দেখা পাব আৰু এইখন মেলা হৈছে আমাৰ নামনিত ক'ব গ'লে একদম পৰম্পৰা মেলা লক্ষী মেলা তো এই আপোনাক নেক্সট আপোনালোকক মই নিশ্চয় মেলাখন দেখুৱাম এইবাৰ বহুত এটা স্পেচিয়েল হৈ আছে আৰু স্পেচিয়েল বুলি ক'লে আমাৰ মন্দিৰটো যিটো মন্দিৰ আছে আপোনালোকে দেখা পাইছে সেই মন্দিৰটো আপোনালোকে এনেকুৱা দেখা পাব ইমান ধুনীয়াকৈ খেলা চলা কৰাইছে আৰু আমাৰ কমতি সাজু হৈছে আমাৰ ভৰণীয়া ভাগৰ এনেকুৱা ইয়াৰ ৰাজপথ আমাৰ পাকানী বুলি হয় তাৰ পাকানীত আপোনালোকে ধুনীয়াকৈ দেখা পাব আৰু বহুত বেছি এই বছৰ পূজা দেখা পাব আৰু বাকী এইখন পূজা যদি আপোনালোকে ভালকৈ যদি একদম ঘূৰিব বিচাৰে প্ৰায় চাৰিঘণ্টামান তাৰ সময় লৈ আপোনালোকে আহিব তেতিয়াহে গোটেই বস্তু দেখা পাব আৰু এইটো হৈছে মেইন মন্দিৰটো আৰু যিবিলাক মেলা যিবিলাক মেইন মেলাখন সেইফালে আছে আৰু তাত গোটেই বছৰ নামদৰা চাহদৰা আমি মীনা বজাৰখন মানে সেইফালে চব বস্তু ভাল পোৱা আছে গোটেই বছৰ ঘূৰা আছোঁ আজি আপোনালোকক কিমান বাৰু প্ৰথম হিচাপে চাৰিটা অভিজ্ঞতা তো এইটো হৈছে ওপৰভাগ মন্দিৰত দেখিছে ওপৰভাগতো ইমান ধুনীয়াকৈ সজাইছে কৈছোঁ নহয় এয়া একদম নেক্সট লেভেল ইয়াত দেখিছে গোটেইখিনি একদম মূৰ্তি একদম ধুনীয়াকৈ সাজি থৈছে আঁকি থৈছে ইয়াতে আৰু খুঁটাকেইটাতো দেখিছে কিমান ডিজাইন সজাই থৈছে মন্দিৰৰ ডিজাইন একদম কৈছোঁ নহয় নেক্সট লেভেল আৰু কালাৰ মানে ইমানেই ধুনীয়া কালাৰ ইমান যে সজাইছে ইমান দিন যে লাগিছে এইটো বনাওঁতে খুঁটাকেইটাত আৰু বেৰত গোটেই একদম দেৱতাৰে পূৰা একদম ধুনীয়াকৈ হৈছে সাজি আৰু এইটো হৈছে পিছফাল তো ডিজাইনটো হৈছে এনেকুৱা যেনিবা আমাৰ বিজনীত নহয় একদম দক্ষিণ ভাৰতত যিবিলাক মন্দিৰ আছে তো সেই ষ্টাইলত সেই ডিজাইনত ঠিক তেনেকুৱাই লাগিছে আৰু লাইট চাইট আদি কৰি একদম কৈছোঁ নহয় কমি কোনো এটা বস্তুৱে নাই তো এইবছৰ আপোনালোকে এনেধৰণৰ দেখা পাব বিজনী মেলাত তো বহুতে বেছি ভাল লাগিব আৰু মানুহটো ইয়াতে লাখৰ ওপৰ মানুহ হয় এইখন মেলাত তো ইয়াৰ চাৰিওফালে আপোনালোকক মই দেখুৱালোঁ মানুহ এতিয়া আজি প্ৰথম দিন কাৰণে চবেই একদম ফটো চটো উঠি আছে আৰু ইয়াৰ লক্ষী আৰু সেয়া ৰাজ্যসভাৰ সাংসদ উদ্বোধন কৰিবৰ কাৰণে আহি আছে তো সেয়া ভলণ্টিয়াৰসকলক ৰেডি কৰি আছে আৰু এইখিনি হৈছে ছোৱালীখিনি আমাৰ ছোৱালীখিনি একদম পাটানি পিন্ধি ৰেডি ইফালে চি চি টিভিটো আৰু থাকিবই লাগিব আৰু ইফালে হৈছে মন্দিৰটো আপোনালোকৰ মন্দিৰটো দেখা আছোঁ
তো এইফালে আদৰিবৰ কাৰণে ভলন্টিয়ার সকল ৰেডি আৰু এইফালে দেখিছে দোকান এতিয়া লকে সম্পূৰ্ণ হোৱাই নাই পুৰা কেতো কোটি পুৰা বনাই আছে আজি সকলোতে ৰাতিটোৱে কাম কৰিব আৰু আশাতিয়া দেখুৱাইছো আপোনাক চাৰিওফালে ফিউটো তো মন্দিৰৰ চাৰিওফালে দেখিছে কেনেকুৱা এইটো হৈছে বেক চাইড পিছফালৰ চাইড আর দেখিছে পিছফালে হেয়া দোকানখিনি এতিয়া বনাই আছে তো যেহেতু আজি প্রথম তো প্রথমৰ কাৰণে এতিয়া সম্পূৰ্ণ হোৱা নাই কালি পৰা আৰামছে আপোনালোকে ধুনীয়াকৈ চাব পাৰিব রাজ্যসভার সাংসদ সন্মানীয় রণদুরা নার্জারি স্যার আর আজ এইখিনি গোটেই দোকান থাকিব দেখিছে আজি প্রথম কারণে একো বনোৱা নাই এখানে সব বনাই আছে আজি রাতের ভিতরে কমপ্লিট করি এই তীব্র গতির একদম হয়ে আছে তীব্র গতির বনায় আছে তো আজি আপনার গাড়ি দেখাই আছো কারণ খোজকাড়ি দেখালে তো বহুত টাইম লাগবে তো গাড়ি দেখাই আছো আপনার যান পার সোনকালে আর এই মেলাত আপনাদের খোজকাড়ি ঘুরবলগা হলে কমসে কম ভালকে যদি ঘুরে এটাও যদি বাদ নিদিয়ে কমসে কম আপনার 4 ঘন্টামান সময় লাগে তো সেইটার কারণে আজি বাইকও সোমাব দিছে তো কালিপাটো বাইক সোমাব নিদিব তো ইয়া দেখিছে দোকান সোকান সব বনায় আছে একদম ফুল স্পিডত তো কালিপাড়া মানুষ একদম নধরা হয়ে যাব এইখানে এইখানে সব খোয়া দোকান এইফালে আছে মেইন মীনা বজাৰখন এইফালে এইখন কি কি যে বনাব ইয়াত দেখিছে এইখন এইখিনি তো এইখন হচ্ছে মীনা বজাৰ ফিল্ড দেখিছে চাৰিওফালে বনাই আছে এতিয়ালৈকে হোৱা নাই তো প্রথম দিনাখনের কারণে একদম পুরা দিন রাত কাম চলি আছে আজি দেখিছে এই পিছফালে এখন কি হব এইফালে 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 এইখন তো এইখন প্রথম ফিল্ডখন এইখন আর এইফালে দেখিছে এই এক্সপোর্ট এক্সপোর্ট এইগুলা বহুত দোকান এইফালে একদম বস্তু কিনিব পাৰিব ইয়াত গোটেই সব দোকান এইবিলাক
বস্তু কিনা এক্সপো কাপড় সাপড় একদম কি কি থাকিব এইখিনি হচ্ছে খোৱা দোকান আৰু এইখানে এইখিনি বস্তু সজাই আছে কিছু নহয় এইখানে খোৱা দোকান এইফালে বস্তু দোকান এইখন হৈছে আগতে আপোনালোকক দেখুৱাখন হৈছে সেইখন হৈছে প্ৰথমখন ফিল্ড যিখন মীনা বজাৰ থাকিব নাগৰটোলা চাপৰা বহুত আৰু এইখন হৈছে দ্বিতীয়খন ফিল্ড এইখনতো সেনেকুৱাই পাব দেখিছে ফিল্ডখনত ইমান ডাঙৰ আৰু এইফালে চা একদম তাৰ ওপৰত বস্তু লৈ আনিছে এইখিনি চব সজাই আছে আজি ৰাতিৰ ভিতৰতে কৰিব কালিৰ পৰা আপোনালোকে একদম উঠিবই পাৰিব এইখিনি ইয়াত আহিব বেয়া হৈছে কাৰণ এইখিনি চব বস্তু বনাই আছে যে তো এনেকৈ এপাক ঘূৰি গৈছোঁ আপোনালোকক দেখাই পিনে এইখিনি চাহ মেজিক চেয়াৰ তো এইখিনি কি ফুটিলি বাৰু হা টায়াৰ ফুটিল নেকি তো এইখিনি চাহ সেইখিনি আৰু এইটো চাগে ঝুলনা টাইপৰ কিবা হ'ব আৰু এইখিনি চাহ এইখন চকৰ কিবা এইখিনি তো এইখন হৈছে দ্বিতীয় নম্বৰ ফিল্ড তো আজি পুৰা অন্ধকাৰ আৰু দুই নম্বৰ ফিল্ড এইখন এইখনতো মীনা বজাৰ থাকিব আৰু লগতে দোকান চোকানটো আছেই তো দেখিছে অন্ধকাৰ দোকান চলি আছে পুৰা একদম তীব্ৰ গতিত কাৰণ আজি ৰাতিটোহে সময় পাব কাৰণ কালি ৰাতিপুৱাতো মানুহ উঠিবই কালি একদম সম্পূৰ্ণ কৰিব লাগিব গতিকে আজি একদম দিন তাত কাম কৰি এওঁলোকে কষ্ট কৰি আপোনালোকৰ কাৰণে তৈয়াৰী কৰি আছে অতি সোনকালে আৰু এয়া হৈছে চিৰাং জিলাৰ যিটো বিজনী লক্ষ্মী মেলা তো আজিৰ পৰা ষ্টাৰ্ট আজি হৈছে 16 তাৰিখ আৰু 16 তাৰিখৰ পৰা একদম 27 তাৰিখলৈকে আছে পুৰা 12 দিন আপোনালোকে ইচ্ছামতে যিদিনাখন হয় সুবিধা সেইদিনাখনত আপোনালোকে আহিব পাৰিব আৰু এইটো হৈছে লক্ষ্মী মেলা তো ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আৰু আপোনালোকক গোটেই বস্তু দেখুৱালোৱে তো লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহিব আজিলৈ মানে বাই।